নমস্কাৰ অনুভূতিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি আপোনালোকক দেখুৱাবলৈ লৈ আহিছোঁ এজোপা ধুনীয়া ফুলগছ আৰু এই ফুলগছজোপা বহুতে হয়তো দেখিছে আৰু বহুতে হয়তো নাই দেখা মই আজি প্ৰথম দেখিলোঁ সেয়েহে আপোনালোকক দেখাওঁ বুলি ভিডিঅ' এটা কৰিলোঁ খুবেই ধুনীয়া ফুলগছজোপা আৰু অসমতে ফুলগছজোপাৰ বিভিন্ন প্ৰজাতি আছে আৰু সেই প্ৰজাতিসমূহৰ নাম যেনেকৈ বনহৰু ঢেঁকীফুল জজং কণাৰী নাগ দামিনী সুসদৰ্শন জলকুঁৱৰী পানী নহৰু সুদৰ্শন আৰু বিভিন্ন নামেৰে জনা যায় আমি সাধাৰণতে আৰু এটা জনপ্ৰিয় নাম আছে সেইটো হৈছে চেনীচম্পা ফুলজোপা খুবেই ধুনীয়া আৰু আপোনালোকে মন কৰিব ইয়াৰ ফুলৰ যি কলি হয় পদুম ফুলৰ কলিৰ দৰে খুবেই ধুনীয়া ডাঙৰ ফুলপা মানুহৰ যেতিয়া ঘৰতে ফুলজোপা থাকে আপোনালোকে লক্ষ্য কৰিব ইমান ধুনীয়া এটা গোন্ধ ওলায় আপোনালোকে যদি নিজৰ ৰুমৰ ভিতৰত আপোনালোকে ফুলৰ পাত থয় তেতিয়া অনুভৱ কৰিব ইমান এটা ধুনীয়া গোন্ধ দি থাকে আমোল মোলাই থাকিব ৰুইটো খুবেই ভাল লাগিলে ফুলগছজোপা দেখি যিহেতু বহুত ডাঙৰ এই ফুলগছজোপা আৰু এটা কথা মন কৰিলোঁ এইখিনিতে তগৰজোপাও আছিলে তগৰজোপাও কলিকেইটা ইয়াৰ নিচিনা তগৰজোপা যেনিবা সৰু খুব ভাল লাগিলে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব ধন্যবাদ